নমস্কাৰ বন্ধুসকল, আজি মই এটা ভেকেঞ্চিৰ বিষয়ে ক'বলৈ ওলাইছোঁ। ভেকেঞ্চিটো হ'ল আসাম ষ্টেট বায়'ডাইভাৰ্চিটি বৰ্ডে আজি 33টা পোষ্ট উলিয়াইছে। পোষ্টটো একচুৱেলি প্ৰত্যেক ডিষ্ট্ৰিক্টৰ কাৰণে হ'ব। অ'কে, ইয়াতে একচুৱেলি পোষ্টটোৰ নাম হ'ল কোঅৰ্ডিনেটৰ্ছ। কোঅৰ্ডিনেটৰ কাৰ কাৰণে? কোঅৰ্ডিনেটৰ হ'ব BMC কমিটিৰ কাৰণে। BMC হ'ল মতলব বায়'ডাইভাৰ্চিটি মেনেজমেণ্ট কমিটি। বায়'ডাইভাৰ্চিটি মেনেজমেণ্ট কমিটিৰ কাৰণে কোঅৰ্ডিনেটৰ লাগে, ঠিক আছে। আৰু এই পোষ্টটো একচুৱেলি পাৰ্মানেণ্ট নহয়, এইটো 3 মাহৰ কাৰণে হয়, এংগেজ কৰা হ'ব। মতলব কণ্টেক্সুৱেল ভেলু ধৰি লওক 3 মাহৰ কাৰণে হ'ব, বায়'ডাইভাৰ্চিটি ৰিচাৰ্চ এছ'চিয়েট প্ৰগ্ৰেমৰ আণ্ডাৰত, ঠিক আছে। আৰু ইয়াতে যোনটো এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব আৰু ষ্টেমিটেশ্যনটো মই কৈ দিছোঁ। আৰু একচুৱেলি ইয়াৰ ফৰ্মখন অফলাইন হ'ব, অনলাইন নহয়, অফলাইন কৰিব লাগিব। আৰু মই লাষ্ট ডেটটো কৈ আছোঁ। আৰু ইয়াতে যোনটো ফিল'চিপ, আৰু এইটো এজ এ ফিল'চিপ হিচাপে হ'ব, আৰু 15,000 পাৰ মন্থ দিয়া হ'ব, আৰু ট্ৰেভেল এলাউেন্স বগৰ 5,000 দিয়া হ'ব, ঠিক আছে। এতিয়া মই এডুকেশ্যন কোৱালিফিকেশ্যনটো কৈ আছোঁ। অঁ, ইয়াৰে এডুকেশ্যন কোৱালিফিকেশ্যন মেইনলি দিয়া আছে পষ্ট গ্ৰেজুৱেশ্যন লাইফ চায়েন্স, মতলব লাইফ চায়েন্সত পষ্ট গ্ৰেজুৱেট হ'ব লাগিব। আৰু স্পেচিয়েলি মতলব বটনি আৰু জুলজি ষ্টুডেণ্টবিলাকক প্ৰিফাৰ কৰা হ'ব ইয়াতে। আৰু মেইনলি ইয়াতে এইটো নহয় যে বটনি আৰু জুলজি ষ্টুডেণ্টে এপ্লাই কৰিব, ইয়াতে MSc বায়'টেক, MSc মাইক্ৰো, MSc বায়'কেমিষ্ট্ৰি তাহাঁতি এপ্লাই কৰিব পাৰিব। অ'কে, আৰু ফাৰ্মাকগ্নেচি বুলি এটা আছে ছাবজেক্ট, তাহাঁতিও লাইফ চায়েন্সৰ ভিতৰতে পৰে, আৰু তাহাঁতি এপ্লাই কৰিব পাৰিব। কিন্তু বটনি আৰু জুলজি ষ্টুডেণ্টবিলাকক প্ৰিফাৰ কৰা হ'ব, এইটো কি কাৰণে? কিয়নো বায়'ডাইভাৰ্চিটি বৰ্ডটো মেইনলি বটনি আৰু জুলজিতে পৰে। অ'কে, আৰু কিয়নো প্লাণ্ট আৰু এনিমেলৰ ভিতৰতে, সেইটো কাৰণে। কিন্তু কিছুমান ল'ৰা ছোৱালীয়েতো BSc বটনি অলজি লৈ পেলাই MSc বায়'টেকত কৰে, আৰু বটনি অলজি জুলজি লৈ পেলাই বায়'কেমিষ্ট্ৰি কৰে, তাহাঁতৰ কাৰণে মষ্ট ইম্পৰ্টেণ্ট। অ'কে, আৰু ইয়াতে লোকেল লেংগুৱেজ জানিব লাগিব, আৰু প্লাণ্টৰ চাইণ্টিফিক নেমখিনি আৰু এনিমেলৰ চাইণ্টিফিক নেমখিনি জানিব লাগিব, আৰু কমন ইউজেছখিনি জনাটো মষ্ট ইম্পৰ্টেণ্ট। অ'কে, আৰু লোকেল লেংগুৱেজটো জনাৰ অৰ্থত কৈছোঁৱেই, আৰু কম্পিউটাৰ নলেজ লাগিব, বেচিক নলেজ ৱৰ্ড আৰু এক্সেলৰ। আৰু ইয়াতে যোনটো এজ লিমিটেশ্যনৰ 30ৰ পৰা ওপৰ হ'ব নালাগিব, ইয়াতো 30 ভিতৰতে হ'ব লাগিব। আৰু ইয়াতে যোনটো ছিলেকশ্যন প্ৰচিডিউ একচুৱেলি শ্বৰ্ট লিষ্টেড কৰা হ'ব, কেণ্ডিডেট শ্বৰ্ট লিষ্টেড কৰিব কিন্তু বায়'ডাইভাৰ্চিটি বৰ্ডে। তাৰপিছত যদি ষ্টুডেণ্ট বেছি হয় তাৰ ওপৰত এক্সামো কৰিব পাৰে, নহ'লে ডাইৰেক্ট ইণ্টাৰভিউলৈ মাতিব পাৰে, ঠিক আছে। আৰু এইটো একচুৱেলি অফলাইন কৰা হ'ব, ইয়াৰ এপ্লিকেশ্যনখন তলতে দি থৈছে, এখন বেছি ডাঙৰ এপ্লিকেশ্যন হয়, চিম্পল এপ্লিকেশ্যনছ। অ'কে, এপ্লিকেশ্যন ফিল আপ কৰি ইয়াতে প্ৰিণ্ট আউট কৰি ইয়াৰে এইটো এড্ৰেছ, দ্য মেম্বাৰ অফ ছেক্ৰেটেৰী আসাম বায়'ডাইভাৰ্চিটি বৰ্ড, ঠিক আছে, অৰণ্য ভৱন, এইটো ছেকেণ্ড ফ্ল'ৰ দিয়া আছে পাঞ্জাবাৰী, ইয়াতে ফিল আপ চেণ্ড কৰিব লাগিব, ঠিক আছে। আৰু এপ্লিকেশ্যনৰ এটা ছফ্ট কপি এটা আছে, তাৰ ফটো এটা মাৰি তাক চেণ্ড কৰিব লাগিব এইটো ইমেইল এড্ৰেছত। অ'কে, এইটো যোনটো ইমেইল এড্ৰেছ দিয়া আছে এইটো ইমেইল এড্ৰেছত চেণ্ড কৰিব লাগিব। অ'কে, আৰু ইয়াতে লাষ্ট ডেট হ'ল 20 ফেব্ৰুৱাৰীত লাষ্ট ডেট হ'ব, ঠিক আছে। আৰু ইয়াৰ কাৰণে ফিজ প্ৰগ্ৰাম, মতলব ইয়াতে যোনটো পোষ্ট টিকেট প্ৰগ্ৰাম কটা যাব পোষ্টৰ পিছত, তাৰতে ফিজ বগৰা হ'ব, আৰু এক্সট্ৰা ফিজ বগৰা একো নাই, বোলে চালান বগৰা কৰা মেলা, ঠিক আছে। আৰু যোনবোৰ ষ্টুডেণ্ট ইণ্টাৰেষ্টেড তাহাঁতি ফিল আপ কৰিব পাৰে, আৰু যোনবোৰ ইণ্টাৰেষ্টেড নহয় তাহাঁতি ফিল আপ নকৰিলেও হ'ল। অ'কে, আৰু ইয়াতে একচুৱেলি মই কামখিনি কৈ দিওঁ, মানে একচুৱেলি এইটো ৱৰ্কখিনি কি হ'ব, মানে ছাৰ ৱৰ্কখিনি ইয়াত দি থোৱা আছে, নিজে পঢ়িব পাৰিব। অ'কে, মই ইয়াতে এটা কথা দেখাইছোঁ যে PBR দিয়া জানে, এইটো PBR মতলব পাব্লিক বায়'ডাইভাৰ্চিটি ৰিপৰ্ট। অ'কে, এইখিনি মানে কমিটিবিলাকে বায়'ডাইভাৰ্চিটি ৰিপৰ্টে উলিয়াত কিমান এলিমেণ্ট আছে, কিমান প্লাণ্ট আছে, কিমান মতলব এক্সট্ৰিং হৈ গ'ল, কিমান কি, এইবিলাক যি ৰিপৰ্ট এটা উলিয়াই ন ষ্টেটৰ, এইখিনিত কোঅৰ্ডিনেট কৰিব লাগিব, হেল্প কৰিব লাগিব এইবিলাক ষ্টুডেণ্টে, ঠিক আছে, যোনক ল'ব কোঅৰ্ডিনেটৰখিনি, ঠিক আছে। আৰু বাকী নৰ্মেল কামবিলাকো এছিষ্ট কৰিব লাগিব BMC কমিটিক, মতলব বায়'ডাইভাৰ্চিটি মেনেজমেণ্ট কমিটি, ঠিক আছে। অ'কে, তোমালোকে এইখিনি ফিল আপ কৰি ল'ব পাৰা, ঠিক আছে, থেংক ইউ।